ডাৱৰীয়া বতৰ দেখি মনটো মাংসৰ প্ৰতি ঢাপনি মেলিলে। আজি মাংস খাবলৈ মন গ'ল আৰু মাংস খাবলৈ মন যোৱাৰ বাবে আধা কেজি খাচীৰ মাংস লৈ আহিলোঁ। এতিয়া মাংসখিনি সুন্দৰভাৱে ধুই ল'ম, ধুই লাহে লাহে বনাই থাকিম আৰু আপোনালোকক অতি সুন্দৰভাৱে দেখাই গৈ থাকিম দেই। এয়া মই মাংসখিনি সুন্দৰভাৱে ধুই লৈছোঁ। তাৰ লগত মই আলু পানীত তিয়াই লৈছোঁ। আপোনালোকক মই এটা বস্তু শিকাই দিব বিচাৰিছোঁ। আপোনালোকে নিশ্চয় জানেই যে আলুৰ পৰা এটা ৰস ওলায়। সেইবাবে মই কি কৰিছোঁ, আলুখিনি কাটি পানীত তিয়াই থৈ দিছোঁ। তাৰ পাছত আলুৰ পৰা আঠাটো ওলাই যাব আৰু এইটো আমাৰ স্বাস্থ্যৰ কাৰণে তেতিয়া সিমান হানিকাৰক নহয়। তাৰ লগতে মই দুটা পিঁয়াজ লৈছোঁ, সোৱাদ অনুসৰি মই নহৰু লৈছোঁ, আদা লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ। প্ৰিয় দৰ্শক, এতিয়া মাংসখিনি সুন্দৰভাৱে মেৰিনেট কৰিব লৈছোঁ। মই মোৰ সোৱাদ অনুসৰি নিমখ দি দিছোঁ, আপোনালোকে আপোনালোকৰ সোৱাদ অনুসৰি নিমখ দি দিব। এতিয়া আদা নহৰুৰ পেষ্ট এটি আছে, মই আদা নহৰুৰ পেষ্টটি দি দিছোঁ। এয়া মেৰিনেট হৈ গ'ল। সাধাৰণতে আধা ঘণ্টাৰ পৰা 45 মিনিট মেৰিনেট কৰি ৰাখিব পাৰিলে মাংসখন খাই ভাল লাগে। সেইবাবে আমি এতিয়া কিছু সময়ৰ বাবে মেৰিনেট কৰি ধুনীয়াকৈ থৈ দিম। তাৰপাছত আপোনালোকক পাছৰ পৰ্যায়টো দেখুৱাই দিম। চাই থাকিব পংকজৰ ইউটিউব চেনেল। প্ৰিয় দৰ্শক, এয়া মই কেৰাহীত তেল দিলোঁ, তেল গৰম হৈছে। মই দুটা শুকান জলকীয়া দি দিছোঁ। তাৰপাছত এয়া গোটা জিৰা অকণ দি দিছোঁ মই। তাৰপাছত জালুক দিছোঁ, লং দিছোঁ দুটা, ইলাচি দিছোঁ আৰু দালচেনি দিছোঁ। এয়া আমাৰ মাংস ফ্ৰাই হৈ গ'ল। এতিয়া মই অকণমান গৰম পানী দি দিম, কাৰণ কি হয় জানেনে, যে ভজা বস্তুত গৰম পানী দিলে ভাল। এতিয়া মই অকণমান গৰম পানী দি দিছোঁ। তাৰপাছত অকণমান গ্ৰেভি কৰি দিম আৰু তাৰপাছত একেবাৰে শেষৰ পৰ্যায়টো মই আপোনালোকক দেখুৱাই দিম। বৰ ধুনীয়া গোন্ধ ওলাইছে, খাব বহুত মন গৈছে দেই। আপোনালোকে জনাব কমেণ্ট কৰি কেনেকুৱা পাইছে। এয়া চাওক প্ৰিয় দৰ্শক, মোৰ মাংস হৈ গ'ল। দেখিছেনে, কালাৰটো মোৰ পচন্দ হৈছে। আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভালেই লাগিছে। ঠিক আছে, মই এতিয়া আপোনালোকক অকণমান ছাৰ্ভ কৰি দেখুৱাইছোঁ। মানে বহুত বেছি পনীয়া কৰা নাই আচলতে আমি অকণ গ্ৰেভি খাই ভাল পাওঁ। ভাল লাগিছেনে বাৰু? আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব আৰু আশা থাকিল মোৰ ভিডিঅ'বোৰক আপোনালোকে এনেদৰে মৰম দি যাব। লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ আশীৰ্বাদ পালে নিশ্চয় মই আগলৈ আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকক দেখাই থাকিব পাৰিম বা আপোনালোকক দি থাকিব পাৰিম। এতিয়ালৈ ৰাখিছোঁ, ধন্যবাদ।